rigid body in rotation. So rigid body আগতেও মই অলপ ইন্ট্রোডিউস কৰিছো but slight recap. Rigid exactly কৰা নাই, any extended body এবাৰ মই কৈছিলো system of particles যেতিয়া কৈছো যে আমাৰ single particle কাৰণে নিউটনছ ল লিখিছিলো আমি an extended এটা বডিৰ কাৰণে কেনেকুৱা লিখিম so extended এটা body আমি কৈছিলো যে basically collection of n number of particles right তাতে in the end কি আছে atoms and molecules আছে so সেইবোৰ individually আমি macroscopically particle হিচাপে treat কৰিব পাৰো and therefore তাৰ কাৰণে আমাৰ নিউটনছ ল লিখা হৈছিল and কেনেকুৱা আছিল in terms of center of mass লিখিছো total কি আছিল f total external so এইটো আমাৰ নিউটন সেকেন্ড ল আছিল for an extended body এই গোটে বস্তুটোৰ total momentum কিমান and তাৰ ওপৰত as a whole external কিমান force apply হৈ আছে so এইবোৰ আমি কৰিছো maybe 3 4 5 some 6 classes আগত and এইবোৰ হৈছে now এইটো any type of extended objectৰ কাৰণে valid এতিয়া rigid মানে কি কোনে ক'ব তুমি কোৱা rigid কি rigid body মানে কি বুজিবা তুমি ক'লে Bhaskar solid to anything is solid this is also solid edu rigid hobo niki it's not rigid mane eta bostu jar shape o change no hoy size o change no hoy okay under no condition so enekwa jodi eta object thake যার length ধরা l breadth b then under any force anything করা ইয়ার উপৰত এই ঘুরি যাব পারে বা তার কি থাকিব l and b থাকিব সেকেন্ডলি এই অ্যাঙ্গলস বোৰ যি আছিল সেম থাকিব তাৰ মানে কি অবজেক্টৰ শেপ চেঞ্জ নহয় এনেকুৱা হৈ না যায় ওকে অর এইফালে কম্প্রেস হৈ এনেকুৱা হৈ না যায় সো এনেকুৱা টাইপৰ বডি হল ৰিজিড বডি mathematically speaking মানে হল তুমি যিকোনো এটা বডি লোৱা and সেই বডিটোৰ any দুটা পইণ্ট লোৱা some ith point and some jth point okay so ith point or position coordinate ki hobo position vector ri hobo j er hobo rj etia dutar mazot distance kene ko likhim ami rj minus ri edu ki hobo ei bostu tu hobo hoy ne or simply rij এইটো মানে কি this এইটো যাতে চেঞ্জ নহয় যে কোনো দুটা পয়েন্ট লোৱা বস্তুটোৰ আন্ডাৰ নো কন্ডিশন তুমি তাক লাঠি মাৰিছা নে কি কৰিছা দুটাৰ মাজত ডিসটেন্স চেঞ্জ নহয় ই এনেকুৱা এজ এ হোল ঘূৰি যাব পাৰে এইফালে মুভ কৰিব পাৰে কিন্তু দুটা পয়েন্ট যদি সিলেক্ট কৰিছা দিস পাৰ্টিকল এন্ড দিস পাৰ্টিকল দুটাৰ মাজত কি হ'ব ডিসটেন্স চেঞ্জ নহয় কেতিয়াও এইটো হল ম্যাথমেটিক্যাল ডেফিনিশন অফ রিজিড বডি ওকে ইয়াতে এটা বস্তু ইন্টারেস্টিং অবলগা আছে সো কেনেকুৱা টাইপৰ মোশন হ'ব পাৰে ফার্স্ট ধৰা এটা সিঙ্গল পার্টিকল আছে এটা সিঙ্গল পার্টিকলৰ আমি মোশন যদি ডেসক্রাইব কৰিব লাগে then we can assign only three numbers ই x direction যাব পাৰে
অ'কে এক্স ডিৰেকশ্যনত যোৱাটো ধৰা মই বন্ধ কৰি দিলোঁ, যাব নোৱাৰে। চ' এক্স ডিৰেকশ্যনতেই ফিক্স হৈ গ'ল। বাট দেন ইট কেন ষ্টিল গ' ইন দিছ ডিৰেকশ্যন, এক্সটো ছেইম মেইনটেইন কৰি ইফালে যাব নোৱাৰে, ইফালে যাব নোৱাৰে, ইয়াতে আছে। বাট এনেকুৱা যাব পাৰে, এনেকুৱা যাব পাৰে। চ' এতিয়া তাৰ কি আছে, দুটা ফ্ৰীডম আছে, 2 ডিগ্ৰীজ অফ ফ্ৰীডম আছে। ধৰা মই ৱাইৰ ফালে বন্ধ কৰিলোঁ, ন ৱাই ফালে তুমি যাব নোৱাৰা, এক্সৰ ফালেও যাব নোৱাৰা। চ' ইট কেনট ডু দিছ অৰ দিছ, অনলি এনেকুৱা মোশ্যন কৰিব পাৰে, অনলি 1 ডিগ্ৰী অফ ফ্ৰীডম। চ' যিকোনো এটা পইণ্ট পাৰ্টিকলৰ 3টা ডিগ্ৰী অফ ফ্ৰীডম থাকে, 3 ডিগ্ৰীজ অফ ফ্ৰীডম। অ'কে 3 ডিগ্ৰীজ অফ ফ্ৰীডম। দুটা পাৰ্টিকলৰ কিমান থাকিব, কেইটা, 6টা। কাৰণ দুটা ইণ্ডিপেণ্ডেণ্টলি ইফালে যাব পাৰে, ইফালে যাব পাৰে। কিন্তু মই যদি এটা ৰড লগাই দিওঁ, দেন এই বস্তুটোৰ ডিগ্ৰী অফ ফ্ৰীডম কিমান, 3টা। কিয় হ'ব 3টা কোৱা? দুটা কানেক্টেড আছে। চ' ইয়াৰ আগতে 3টা আছিল, ইয়াৰ 3টা আছিল, টোটেল 6টা আছিল। বাট কমি এতিয়া 3টা হৈ গ'ল, তুমি কৈছা। বাকী কোনোবা এগ্ৰী কৰে নে 3টা হ'বনে কি হ'ব, বেছি হ'ব? কি কোৱা, কোনে কোনে 3টা বুলি মানে এগ্ৰী কৰিছা, হাত দাঙি দিয়া। এজন। আৰু বাকী 4টা কোনে কোনে? 4টা নাই, 5টা, 6টা? হাত দাঙি দিয়া, ইদাৰ য়েছ অৰ নো? কি হ'ল ইমান মানে তোমালোকৰ অপিনিয়ন দিবলৈ ভয় কিহৰ? ইয়াত যদি ক্লাছত ফিজিক্সত অপিনিয়ন দিবা নোৱাৰা, পলিটিকেল অপিনিয়ন কেনেকুৱা দিবা তোমালোকে? ৰাইট, এনেকুৱা নহ'ব। ইটছ এ ভেৰি বেড কাইণ্ড অফ চিটিজেন্স। অ'কে, চ' চোৱা 3টাই হ'ব। অ'কে, বাট হাউ? এক্সেক্টলি ফিক্সড হ'ব লাগিব দুটা পইণ্ট, ন' আদাৰ ৱে। চ' ইয়াত আমি কি কৰিম, এই বস্তুটোৰ মোশ্যন ভাবি আছোঁ, কি হ'ব বস্তুটোৰ মোশ্যন, এই গোটেই বস্তুটোৰ। ইটছ এ ফিক্সড ৰড, তাৰ এণ্ডত ৰডটো বাৰু ইনভিজিবল ধৰা, কিন্তু দুটাৰ মাজত ডিষ্টেঞ্চ চেঞ্জ হ'ব নোৱাৰে। অ'কে, চ' এনেকুৱা অবজেক্টত আমি ভাবিব পাৰোঁ, তাৰ চেণ্টাৰ অফ মাছটো আমি ল'লোঁ, উই ট্ৰিট ডেট লাইক 1 পাৰ্টিকল, এণ্ড দেন বাকী কি হ'ব পাৰে, উইল সি কি হয়, কেইটাৰ তাৰ মোশ্যন আহে। একচুৱেলি 3টা নহয়, বাট উইল সি। চেণ্টাৰ অফ মাছ যদি এটা পাৰ্টিকল হিচাপে ট্ৰিট কৰোঁ, চ' এজ এ হোল বডিটো চেণ্টাৰ অফ মাছ ইয়াত থাকিব পাৰে, ইয়াত থাকিব, ইয়াত থাকিব পাৰে। চ' চেণ্টাৰ অফ মাছৰ কিমান ফ্ৰীডম আছে? 3টা, জাষ্ট লাইক 1 পাৰ্টিকল 3টা। বাট ধৰা আমি চেণ্টাৰ অফ মাছ ফিক্স কৰি দিলোঁ, গোটেই বডিটো ফিক্স হৈ যাব নেকি? তাৰপিছত কি মোশ্যন বাকী থাকিব? ৰোটেশ্যন। চ' চেণ্টাৰ অফ মাছ যেতিয়া আমি ফিক্স কৰি দিলোঁ, ই এনেকুৱা এনেকুৱা যাব নোৱাৰে এজ এ হোল বডি, কিন্তু তাৰ ৰোটেশ্যন থাকিব, এটা এনেকুৱা ডিৰেকশ্যনত, এটা এনেকুৱা ডিৰেকশ্যনত, এণ্ড এটা আৰু এটা পাৰ্পেণ্ডিকুলাৰ ডিৰেকশ্যন। চ' 3টা 3-dimensional rotation possible, and that's why 3 + 3 6 actually. Okay, interestingly, just এটা rod, so just rod 3 + 3 আছিল, and ইয়াৰ পৰা আমি কি পালোঁ, ই 6 হৈ গ'ল তাৰ, সৰি, yes 6, right? So 3 and this and 3 rotation. But এটা যদি একদম সলিড রিজিড বডি হয়, তাত তো লেটস সে n নাম্বার অফ পার্টিকলস আছে, n নাম্বার পার্টিকলস। সো ইয়ার বেসিক্যালি প্রতিটো পার্টিকলৰ কাৰণে কিমান, 3n নাম্বার অফ ডিগ্রিজ অফ ফ্রিডম আছে। যদি আমি ধরো পার্টিকলসবোৰ ইন্ডিপেন্ডেন্ট এন্ড ফ্রি হয়, দেন কিমান হ'ব লাগে, 3n নাম্বার। বাট ইয়াতে মনত ৰাখিবা যে ইটস এ ৰিজিড বডি। ৰিজিড বডি মানে ইয়াত থকা যিকোনো পাৰ্টিকল দুটাৰ মাজত এটা ৰড আছে, ইটস লাইক এ ৰড। প্ৰতিটো পাৰ্টিকলৰ মাজত যেন এটা ৰড আছে, মুভ কৰিব নিদিয়ে। দ্যাটছ ৱাই দ্য বডি ৰিমেইনছ এ ৰিজিড বডি। এইটো ডিগ্ৰিজ অফ ফ্ৰীডম কিমান হ'ব? এনি গেছেছ?
ভিডিঅ'টো নাহে যদি তেনেহ'লে হ'ল এইটো ধৰা এটা ৰিজিড বডি তাত n নাম্বাৰ অফ পাৰ্টিকলছ আছে চ' বেচিকেলি 3n নাম্বাৰ অফ কি ইণ্ডিপেণ্ডেণ্ট ডিগ্ৰিজ অফ ফ্ৰীডম যদি আমি ধৰোঁ যে ৰিজিড নহয় নিজে নিজে মুভ কৰিব পাৰে বাট এতিয়া যদি ধৰোঁ ইটছ এ ৰিজিড বডি তাৰমানে প্ৰতি দুটা পাৰ্টিকলৰ মাজত কি আছে এটা ইনভিজিবল ৰড টাইপৰ বস্তু আছে তাক মুভ কৰিব নিদিয়ে That's why it's a rigid body, right? এতিয়া ডিগ্ৰিজ অফ ফ্ৰীডম কিমান হ'ব এই বডিটোৰ ভাবি চোৱাচোন কিমান হ'ব 1 ছেকেণ্ড তেনেকুৱা ভাবা চেণ্টাৰ অফ মাছ লৈ ভাবা চ' বডি এটা এক্সটেণ্ডেড বডি ফিক্স কৰিব লাগিলে আমি ভাবিম ফাৰ্ষ্ট ইয়াক আমি স্পেচত ফিক্স কৰিম এণ্ড দেন উইল থিংক এবাউট ৰোটেশ্যন চ' ফাৰ্ষ্ট তাৰ চেণ্টাৰ অফ মাছটো ফিক্স কৰিম যাতে ই এজ এ হোল মুভ কৰিব নোৱাৰে চ' চেণ্টাৰ অফ মাছৰ কেইটা ডিগ্ৰী অফ ফ্ৰীডম 3 এণ্ড দেন ৰোটেশ্যন কিমান পচিবল চ' ইমান ডাঙৰ এটা বস্তু উইথ ইনফিনিট নাম্বাৰ অফ পাৰ্টিকলছৰো সেই 6 হয় অ'কে অল ৰাইট চ' বেচিকেলি এইটোত এটা বস্তু ক্লিয়াৰ হৈছে যে যিকোনো মোশ্যন is basically তোমার rotation plus translation so আগতে তুমি ট্রান্সলেশন টু ফিক্স কৰি দিয়া সেন্টার অফ মাস so ট্রান্সলেশন কোনে দিব সেন্টার অফ মাসৰ যদি মোশন আমি দি দিও ট্রান্সলেশন হৈ যাব আমাৰ সেন্টার অফ মাস এনেকুৱা মুভ কৰে আমি এনেকুৱা ভাবিম যে ওকে এই বস্তুটো এনেকুৱা কিবাকে মুভ কৰি আছে ইমান কমপ্লিকেটেড মোশ্যনত আমি সিম্পলিফাইড কেনেকুৱা কৰিম চেণ্টাৰ অফ মাছটো চাম আমি চেণ্টাৰ অফ মাছটো এনেকুৱা গৈছে বাকী একোৱেই নাচাওঁ ইটছ লাইক ওৱান পাৰ্টিকল মুভিং এণ্ড দেন আমি চেণ্টাৰ অফ মাছৰ ওপৰত গৈ যদি বহি যাওঁ দেন আমি কি দেখা পাম ন' মোশ্যন এট অল জাষ্ট মোৰ চাৰিওফালে বস্তুটো মই এনেকুৱা ঘূৰি থাকে চ' মই ৰোটেশ্যনে পাম অনলি ৰোটেশ্যন So আমি center of mass যদি বহু will see only rotation and যদি বাহিৰৰ পৰা just center of mass focus কৰো it's only translation so তাতে দুটা মোশন আছে ওকে এই দুটা মোশন আমাৰ mainly divided and এই দুটা kind of motionই আছে আমাৰ in everything and অলপ slight recap দুটাৰ মাজৰ relation এইটো relation তোমালোকে জানা simple geometry right এটা অবজেক্ট যদি পিওর সার্কুলার মোশনত থাকে দেন ডিস্টেন্স যদি r হয় ই যদি থিটা অ্যাঙ্গল মুভ করে দেন এইখিনি ডিস্টেন্স কি হয় s ইকুয়াল টু r থিটা এন্ড এইটো ডেরিভেটিভ লৈ তুমি বাকি রিলেশন পাবা ইয়াৰ যদি এবাৰ ডেরিভেটিভ লৈছা এন্ড r টু যদি আমি ফিক্সড রাখো কনস্ট্যান্ট যদি হয় দেন ইউ হ্যাভ দিস which is basically v equal to r omega and আকৌ যদি ডেরিভেটিভ লোৱা তুমি ফিক্সড ৰাখি then you have a equal to r alpha right and rotation যেহেতু এইবিলাক অলৰেডি এইচএছত পাইছা rotation আৰু ট্ৰান্সলেশনৰ মাজত ডিফাৰেন্স এইটোৱে যে ট্ৰান্সলেশনাল মোশনত প্ৰতিটো পাৰ্টিকল জাস্ট এটা সিঙ্গল পাৰ্টিকল ধৰা ট্ৰান্সলেশন মোশনত তাৰ কি হয় বেসিক্যালি পজিশনৰ চেঞ্জ হয় এটা বস্তুৰ পজিশন চেঞ্জ হয় rotational মোশনত কি বস্তুটো ফিক্স থাকে সো লেটস সে এইটো এটা চক আছে ওকে চকটো ইয়াৰ পৰা ইয়াতে গৈছে ধৰা তার প্রতিটো পয়েন্ট চকত থকা সেম ডিস্টেন্স মুভ হৈছে রোটেশনত কি এইটো বস্তু যেটো সেম চেঞ্জ হয় ধৰা এইটো আছিল ডাস্টাৰ তেনেকুৱা ঘূৰি গ'ল অবভিয়াছলি প্ৰতিটো পয়েন্টৰ ডিসপ্লেসমেন্ট কিমান হৈছে অল ডিফারেন্ট ইয়াৰ বহুত বেছি হৈছে ইয়াৰ কম হৈছে but there is something যেটো সবৰ কাৰণে সেম চেঞ্জ হৈছে
What is that? Angle. Yes? So, আমার এটা আগতে যেনেকুৱা আমাৰ এটা reference origin or starting point লাগে, তারপর আমি distance measure কৰোঁ। আমার rotationত তেনেকুৱা এটা reference line লাগে, যাৰ লগত আমি angle measure কৰোঁ। Okay, that's like our origin. এটা reference line লাগিব, zero line এটা। X axis হ'ব পাৰে, Y axis, call it whatever. এটা line লাগিব। Secondly, আমাৰ translationত কি হয়, এটা starting point লাগে। So x0 let's say. And then এটা ending point, some final. ইয়াতে কি হ'ব, এটা বস্তু এনেকুৱা start হ'ব পাৰে, এইটো পজিশ্যনত। So তাৰ starting angle some theta naught হ'ব। And then ঘূৰি গৈছে ধৰা up to some theta f. Okay. Then আমি similarly all formulas, kinematics or physics or kinematics or rotational motion or everything. So s equal to vt আছিল যদি আমাৰ velocity constant থাকে। Okay, মই one dimensional লিখি আছো, s equal to vt। ইয়াতে similarly কি হ'ব? ইয়াতে s নহয়। So first variables বোৰ চাও। Displacement হল আমাৰ translation, displacement, okay, তাতে হল আমাৰ angle, okay, ইয়াতে displacement, তাতে angular change, ইয়াতে আমাৰ and so basically the এই দুটাই basic variable, এইবিলাকৰ ডেৰিভেটিভ চলি থাকিব। Now আমাৰ এইবিলাকৰ ৰিলেশ্যন s equal to vt আছিল। ইউনিফৰ্ম ভেলোচিটি যদি হয় t টাইমত s ডিস্টেন্স যাব, ইয়াতে কিমান এংগল যাব যদি ইউনিফৰ্ম ভেলোচিটি হয় বাট ইউনিফৰ্ম rotational velocity, এটোৰ সিম্বল কি? ওমেগা, ওমেগা t, একদম সেম রিলেশন। চ দেন কি হয় আমাৰ আৰু এটা ৰিলেশ্যন আছে, let's say x equal to x naught ut plus half at square। এইটো এটা ফৰ্মুলা, তোমালোকে সদায় x naught to 0 ধৰা, এই কাৰণে s equal to ut plus half at square হৈ যায়, right? Or you write it like this. So s naught to usually 0 ধৰা হয়, এই কাৰণে 0 নহলে এইটো ফৰ্মুলা। তাতে কি হ'ব, some angle equal to theta naught plus then again omega t plus half alpha t square, okay? n মানে বাকি যিমান ফৰ্মুলা আছে, v square equal to u square plus 2ac, v equal to u plus at, সব কেইটা সিমিলার। জাস্ট কি কৰিব লাগিব তোমালোকে, এই v টো ওমেগা যাব, a টো আলফা যাব, and so on. Now এইবোৰ তো ফাইন, but there are এইবোৰ হল কিনেমেটিক্স, মানে এইবোৰ কজ নহয়, এইবোৰ হল ৰিজাল্ট আমি যেবিলাক দেখা পাওঁ, ডিস্টেন্স মুভ হৈছে, ইয়াৰ ইমান এক্সিলাৰেশন এটসেট্ৰা এটসেট্ৰা, বাট মোশনৰ কাৰণ কি, কজ কি? So when we talk about cause, সেইটো ডাইনামিক্স হৈ যায়, তাতে ফোর্স ইনভলভ হয়, রাইট? ফোর্স হল আমাৰ কজ অফ মোশন। সো ইয়াতে আমি চাম, আমি ফার্স্ট লর পৰা জানো যে আমি যদি ইনার্শিয়াল ফ্রেমত থাকো এন্ড এটা বস্তু যদি রেস্টত আছে, ই সদায় রেস্টত থাকিব, রাইট? তাক যদি মোশন দিব লাগে, উই হ্যাভ টু এপ্লাই সাম ফোর্স। ফোর্স যদি দিও, মোশন স্টার্ট হব, রাইট? এতিয়া আমি রোটেশনত এটা বস্তু এনে বহি আছে, তাক যদি আমি রোটেশন দিব লাগে, হোয়াট ইজ দ্য ইকুইভ্যালেন্ট অফ ফোর্স? What is that rotational force? Just force dile rotation start hoi jabo niki? Is it just force neki slightly different bostu? Okay, so jeneko ami dekhisu je s is goes to theta, v goes to omega. What is that f going to?
কি বস্তু? Yeah, what is torque then? You have to understand. It's just a name, right? Torque is just a name. It's a cause of rotation. So আমি আবিষ্কার করব লাগিব যে কি বস্তুটো হয় rotational. I'm naturally যেনেকুৱা আবিষ্কাৰ কৰিছো যে it has to be angle. So what is that? So মই যদি ধৰা এনেকুৱা এটা দৰ্জা লৈছো, this is a door, top view, okay? ওপৰৰ পৰা দৰ্জাটো top view. So এইটো hinge হয়, তাৰ around দি এনেকুৱা ঘূৰিব পাৰে। মই যদি so এইটো বেসিক্যালি কি হয়, তাৰ axis of rotation হয়। এইটো axis এনেকুৱা দৰ্জাটো খুলে বন্ধ হয়, এইটো হল axis তোমাৰ, এইটো ওকে এনেকুৱা। so ওপৰৰ পৰা মই আঁকিছো। এতিয়া মই যদি ধৰা rotation start কৰিব লাগে, দেন ইফালে ফোর্স দিলে হ'ব, আমি জানো ফোর্সটো ইয়াতে যদি দিও F আৰু তাতে যদি দিও F, is it the same thing? কোনটোৱে আমাৰ rotation easily start কৰিব? এইটোৱে। আৰু যিমান ইফালে আহি থাকিম ফোর্সৰ এফেক্ট কমি কমি আহিব। এন্ড যদি আমি এইটো পইণ্টত ফোর্স দিও, দেন there will be no rotation. তাৰমানে এটা বস্তু শিওর যে আমাৰ এই এক্সিসৰ পৰা ডিসটেন্সৰ লগত ডিসটেন্সটো ইনভলভ হ'ব লাগিব ইন rotational force. সো কিবা এটা যদি rotational version of force হয়, যদি তাতে জাস্ট F থাকিলে নহব, তাতে R থাকিব লাগিব। and it has to be multiplied. so তুমি তাৰ নাম দিছা যদি torque, let's call this tau, symbol এটা দিছো। tau কেনেকুৱা বস্তু? that's the question. tau is just a symbol, right? so tau must be proportional to RF হবই লাগিব। আর আমি যদি ফোর্স নিদিও, F যদি 0 হয়, দেন রোটেশন নহব। আর তুমি যত লৈ যোৱা, it doesn't matter. R is a big number, but F0 মানে 40. On the other hand, তুমি কিমান হাতি আনি লগাই দিছা নেকি, ভাঙি যাব ইয়াতে এক্সেলটো, বাট রোটেশন স্টার্ট নহয় যদি R0 হয়। that means তোমার R যদি 0 হয়, F যিমান ডাঙৰ হলেও rotational force কি হ'ব? 0 হ'ব। so it has to be R into F. বাট ইয়াতে শেষ নহয়, তুমি ইয়াতে ধৰি যদি টানি থকা, যদি ঘূৰিব নেকি, or তুমি যদি ইয়াতে ঠেলি থকা, যদি ঘূৰিব নেকি। so that means এই দৰ্জাটোৰ প্লেন এণ্ড তোমাৰ ফোর্স, দৰ্জাটোৰ প্লেন মানে লেটস সে R ভেক্টৰ, R তো এনেকুৱা ডাইৰেকশন, R আৰু F দুটাৰ মাজৰ এংগল যদি 0 or 180 যদি হয়, then the rotational force has to be 0, right? so tau at 0 equal to tau at 180 degree equal to 0, right? so এনেকুৱা কি trigonometric function আছে? oh by the way, next question, কেনেকুৱা এংগলত ঠেলিলে maximum effect পাবা? 90 degree. so এনেকুৱা কি ফাংশন আছে যেটো 90 ডিগ্ৰীত maximum হয় and 0 and 180 minimum হয়, 0 হয়? sin function, the sin of theta. তার মানে হল ইয়াতে sin of angle between R and F হ'ব লাগিব, ওকে? তাৰ বাহিৰত apparently আৰু কোনো বস্তুৰ ওপৰত ডিপেন্ড নকৰে। ইটস ভেরি ক্লিয়ার, আমি কোনটো ডিরেকশনত মাৰিম, কিমান ডিস্টেন্সত, কিমান ফোর্সত। so R, F and theta, these are the only three things, and তিনিটা কানেক্ট কৰি আমি এটা বস্তু পাইছো, RF sin theta, which we can define as our rotational force. as a physicist আমি ডিফাইন কৰিব লাগিব। এটা সময়ত তো টৰ্কৰ কনসেপ্ট নাছিল, so ইয়াতে তুমি 2RF sin theta ধৰিবা নে RF sin theta ধৰিবা, it's up to you. It's absolutely up to you. কারণ ফার্স্ট টাইম তুমি rotational motion আবিষ্কার কৰি আছা, and the simplest thing to take will be just define tau equal to RF sin theta. okay, so এইটো হল আমাৰ magnitude of the torque, and আমি এইফালে যদি পুশ কৰো or এইফালে, rotational direction বেলেগ বেলেগ হয়। এনেকুৱা যদি দিও, then ই clockwise motion হ'ব, যদি এনেকুৱা দিও anti clockwise হ'ব। as a convention যিকোনো এটা তুমি প্লাস ধৰিব লাগিব, এটা মাইনাস।
So historically anti-clockwise to plus বুলি ধৰিছে, just like electronৰ charge negative বুলি ধৰা হৈছে। Okay, so anti-clockwise to যদি আমি positive ধৰো, then upward তাৰ direction right hand thumb rule এদি তেওঁলোকে ইউজ কৰিলে, so let's call it a thumb rule। এনেকুৱা যদি ঘূৰে, so it's upward, এনেকুৱা যদি ঘূৰে, it's downward, so it's a vector clearly। r f sin theta corresponding naturally vector আমাৰ কি আহিব মাইণ্ডত? So r is a vector of course, f is a vector, and theta is the angle between them, so clearly r cross f। And you will see যে মানে anti clockwise হলে পজিটিভ হ'ব আৰু আপওয়ার্ড হ'ব, ক্লকওয়াইজ হলে তলৰ পিনে হ'ব। সো এইটো হল আমাৰ rotational force আমি ডিসকভাৰ কৰিছো। ওকে, শিকিব নালাগে, this is where you will arrive logic লগালে। so this is our rotational force। next question যে ওকে, force যদি পাইছো rotationally, then এতিয়া আমাৰ motion describe যদি কৰিব লাগে in any sort of motion, translation of our Newton's second law help করে, F equal to ma। ইয়াতে আমি rotational force পাইছো, and we know acceleration তো define কৰাৰ দৰকাৰ নাই, angle to fast হৈ থাকিব, মানে তাৰ angular হেৰি velocity to টাইমৰ লগত বাঢ়ি থাকিব, that's acceleration, that's alpha। So ইফালে আমাৰ force আছে equivalent, ইফালে acceleration আছে, so there has to be something here that is like inertia। so F equal to ma ত আমাৰ m to কি আছিল? inertia আছিল, যেটো popularly পিছত মানে দেখা গ'ল যে এটো its mass। okay, but to start with its inertia, এটা বস্তু ৰৈ আছে, তাক ফোর্স দিলে ঠেলিলে কিমান যাব, ইনার্শিয়া যিমান বেছি কম যাব, so that's inertia। rotationally এটা বস্তুত rotational force দিলে তাক মুভ কৰাব লাগিলে, দরজাটোৱে ধৰা, তাৰ যিমান বেছি ইনার্শিয়া থাকিব, তাত rotational acceleration কম প্ৰডিউস হ'ব। so what is that inertia here? এইটো কি mass or something else? let's call this symbol use কৰো I। okay, dimensionally চালে গম পাবা যে মাছ তো হ'ব নোৱাৰে, কাৰণ tau is rf, so f ৰ dimension কিমান? m l t minus 2 আৰু r কি l, so tau obviously m l 2 t minus 2, so এইফালে আমাৰ m l 2 t minus 2। okay, I we don't know what it is। alpha is simple, alpha হল t minus 2, কারণ angle or কোনো dimension নাই, angle or dimension নাই, and alpha is simply d2 theta dt2, উপৰত dimension নাই, তলত দুটা টাইম আছে, so t minus 2, so ইফালে t minus 2, এইটো যদি কাটি যায়, then this thing, call it rotational inertia, has to be in the form of ml square। তার মানে কি জাস্ট মাস থাকিলে নহব, লগতে এটা লেংথৰ স্কয়াৰ থাকিব লাগিব এই বস্তুটো। যদি আমি এটা নিউটনছ ল টাইপ ল বিচাৰি আছো, and from that আমি ফার্স্ট টাইম ইনার্শিয়া ডিফাইন কৰিছো, কাৰণ নিউটনে ইনার্শিয়া ডিফাইন কৰিছে থ্ৰু his second law। so আমিও তেনেকুৱা ডিফাইন কৰিম, this is our second law। okay, so second law যদি এইটো হয়, then আমাৰ I to ml square টাইপৰ। এতিয়া সিঙ্গল এটা পার্টিকল লোৱা, জাস্ট আ সিঙ্গল পার্টিকল, তাৰ মাস m ধৰা, আৰু এইটো ধৰা তাৰ এক্সিস, এনেকুৱা ঘূৰি আছে। নেচাৰালি ইয়াতে দুটা বস্তু, m is the mass of the particle and তাৰ distance from the axis is r, so the naturally the length that you have is that r। so তুমি যদি ফার্স্ট টাইম আকৌ ডিফাইন কৰি আছা your inertia, then you can define it as mr square for a single particle। you replace the length by r, যেটো length তোমার হাতত আছে, there is no other length, আৰু কোনো length নাই হাতত, there is only one length in this physical example, is the distance। বাকি আছে নেকি length? কোনো length আছে নেকি?
It's r is the only length you have. And our mass of the particle, বাকি কোনো mass নাই. So it's m time r square. So it has to be this. আগতে কিবা নাম্বার থেকে পড়ে 1/2, 0.5, 3.3/2 কিবা থাকিলেও সেম হ'ব. But আমি কিয় কমপ্লিকেট কৰিম আমাৰ লাইফ যদি আমি ডিফাইন কৰি আছো as inertia? We will not. So it's m r square. Okay. So তার মানে rotational force is this and rotational inertia is this m r square for a single particle still. Okay. And then এই দুটা মিলাই আমি এটা Newton's law type law লিখিব পাৰো F equal to ma type, which will be this. But then আহি আছো আকৌ back to moment of inertia অলপ পিছত. এইটোৰ পৰা আৰু এটা, but second law কিন্তু exactly এইটো নহয়, তোমালোকৰ মনত আছে. Second law, this is not second law. এইটো হ'ল second law এটা consequence. Second law to কি আছে? Yes, rate of change of momentum. So F equal to dp dt. That's exactly our second law. So ইয়াতে আমার tau আছে, ইফালে momentum আছে. Naturally, আমি যদি second law তেনেকুৱা লিখিব খোজো, then we need a rotational momentum here. Right? Jar rate of change, এইটোৱে দিব. We can call that L. And call it rotational momentum or angular momentum as you wish. And L2 কেনেকুৱা shape হ'ব, তাৰ structure কেনেকুৱা হ'ব, তুমি ইয়াৰ পৰা r cross f টো ইয়াতে বহাই দিয়া, r cross f. Okay. Now this is r cross f. And f আমি কি জানো? From translational motion, it's dp dt. Right? Newton's second law, dp dt. Jodi r constant hoy, doesn't change, let's say, absolutely, then ddt to bahirot loi ahibo para jay. There is just r cross p, and there is ddt. So you can define, but eta kotha monot rakhibay, it doesn't mean যে r equal to l cross p. Sorry, l equal to r cross p. And let's see. ধরা তোমার হাতত দুটা ফাংশন আছে, এটা হল fx equal to x square plus 2 আৰু এটা ফাংশন আছে gx equal to x square minus 10. Obviously, ddx of f equal to ddx of g, okay, doesn't mean f equal to g. A constant থাকার কারণে, তার মানে ইয়ার পর যদি আমি কনক্লুড করো, then l equal to r cross p plus some constant. At least l equal to r cross p plus some constant. That's what we can say. Okay. And পিছত আমি যদি আৰু ডিটেইলছত angular momentum যেতিয়া ডিরাইভ কৰিম, you will see that এইটো আমি সেট কৰি দিব পাৰো by choosing our origin. যে c2 আমি 0 বহাই দিব, and that's how we define. যে যেনেকুৱা তোমালোকে ধৰা ইকুইভ্যালেন্ট হ'ব গ্ৰেভিটেশনাল পটেনশিয়াল এনার্জি কৰিছা, রাইট? তার গ্ৰেভিটেশনাল পটেনশিয়াল এনার্জিৰ কোনো অ্যাবসলিউট ভ্যালু নাই. There is no absolute value. Gravitational potential energy যে difference tour meaning আছে, absolute কোনো meaning নাই. ইয়াত যদি এটা চক রাখো, তার যদি মাস m হয়, এর potential energy কিমান? কিমান? বাহৰিলা নেকি? m মাস মই টেবুলত ৰাখিছো. টেবুলৰ হাইট ধৰা গ্ৰাউণ্ডৰ পৰা h, mgh. Is it? So মই এইটো ফ্লোৰৰ পৰা h কিয় মেজার কৰিম? মই কিবা কোয়াৰ তলৰ পৰা, নহলে পৃথিৱীৰ সেন্টাৰৰ পৰা, নহলে সি লেভেলৰ পৰা, it's up to you, right? So হেতু স্ট্যান্ডার্ড নহয়. The ground level is up to you. তুমি চুজ কৰি লবা.
যে ওকে আমার গ্রাউন্ড লেভেল এইটো ধরিম এন্ড তাক আমি 0 বলি ধরিম দ্য গ্রাউন্ড H0 যদি হয় এই mgH0 টু গ্রাউন্ড স্টেট H0 টু আমি 0 বলি ধরিলাম এন্ড সো দ্যাটস মাই 0 উইথ রেসপেক্ট টু দ্যাট mgH বাট আসলতে ইটস অলওয়েজ সাম mgH মাইনাস H0 এনেকুৱা H0 টু আমি আমাৰ হাতত আমি 0 বলি ধৰিলো সো দ্যাটস হাউ উই ডিফাইন দিস যে এই কনস্ট্যান্টটো আমি নধৰো দিস ইজ হাউ উই উইল ডিফাইন সো আমি কি পালো কেইটামান বস্তু তাও আমাৰ r ক্ৰস f আৰু এইটি আমাক হেল্প কৰিছে টু ফাইন্ড l ইকুয়াল টু r ক্ৰস p সো এইটো হল মোমেন্টামৰ rotational version এইটো হল ফোর্সৰ rotational version and then inertia হল আমাৰ mr square okay m to translational inertia or mass I to rotational inertia or rotational mass if you want if you like and এইবোৰ কানেক্ট কৰে যে ইকুয়েশনস বোৰে আমাৰ Newton's law type equation second law we can write tau equal to ddt of L এইটো আমাৰ ফান্ডামেন্টাল সেকেন্ড ল হ'ব আৰু যদি কিবাকে তাৰ সো এইটো যোৱাৰ আগতে সিমিলারলি তোমালোকৰ ইনাৰ হেৰি কেনেকুৱা ডিফাইন কৰিছিলো আমি মোমেন্টাম p আছিল আমাৰ কি mv right we can similarly define our L to be I omega this inertia time rotational velocity mass inertia times velocity okay so now amar jodi I2 ইয়াতে যদি আমি লিখো so ddt of I omega I যদি constant হয় constant moment of inertia then আমি ddt টু ভিতৰত লৈ I2 ওলাই লৈ আহিব পাৰো and then we can write it as I alpha so it's like F equal to ma যেনেকুৱা F equal to ma to valid only যেতিয়া mass constant হয় নহলে কি থাকিব লগতে আৰু এটা টার্ম থাকে vm dm dt right but mass constant হলে এটো 0 হয় so only F equal to ma ইয়াতে similarly তোমার I d omega dt plus di dt omega আৰু এটা টার্ম থাকিলে হয় just I যেহেতু constant এটো 0 ধৰিছো আমি this is 0 for I to be constant so আমি এইবোৰ কেইটামান ল পালো this okay now coming back to moment of inertia কিমান সময় আছে 5 মিনিট তাৰ পিছত কি ক্লাস আছে তোমালোকৰ নাই কিয় এসএসসি কাৰ এসএসসি কেইটাত আছে নাই তো ইয়াৰ পিছৰ ক্লাসটো নাই চলক 10-15 মিনিট কৰা যাব কোনো নাই ওকে সো আমি এটা বস্তু দেখিছো যে আমাৰ rotational inertia এনেকুৱা এটা এক্সিস যদি থাকে তাৰ এৰাউণ্ডত যদি ঘূৰি আছে এটা বস্তু সিঙ্গল পার্টিকল এটা ধৰা ইয়াৰ মাস যদি m হয় এক্সিসৰ পৰা পারপেন্ডিকুলার লেংথ যদি r হয় দেন এই বস্তুটোৰ rotational inertia is mr square তাৰ মানে সেম মাস থাকিলেও যিমান দূৰত থাকিব তাক রোটেট কৰোতে আমাৰ কি লাগিব it has more inertia so more rotational force or torque লাগিব okay now etu single particle কাৰণে once again life iman simple নহয় complicated extended objects আছে যেহেতু আমি rigid body বুলি কৈছো so কেইটামান বস্তুৰ আমি moment of inertia derive কৰিম it's a ring then a hollow cylinder hollow and তোমালোকে কৰিবা এইবোৰ সব কেইটা এতিয়াই and then we'll do a disc and then we'll do a solid cylinder
Okay. So quick question. এই ৰিংটোৰ মাছ টোটাল মাছ m আৰু ৰেডিয়াছ কেপিটেল r. ইয়াৰ মোমেন্ট অফ ইনাৰ্চিয়া কিমান হ'ব? মুখস্থ আনসাৰ নালাগে এইচএছৰ পৰা. I don't need your whatever you remember. কি হ'ব এতিয়া লজিক্যালি ক'বা ইয়াৰ মোমেন্ট অফ ইনাৰ্চিয়া? mr স্কয়াৰ হ'ব কিয়? মাস টাইম ওকে ডিস্ক হলে mr স্কয়ার মানে লজিকটো কি mr স্কয়ার কি হ'ব কিয় হাফ mr স্কয়ার নহয় 3/5 mr স্কয়ার নহয় 0.5 mr স্কয়ার কিয় নহয় mr স্কয়ার কিয় কোৱা ৰেডিয়াস টু So ডিস্কৰ ক্ষেত্ৰত কিন্তু ডিস্কৰ মোমেন্ট অফ ইনাৰ্চিয়া mr স্কয়াৰ নহয় কিন্তু হাফ mr স্কয়াৰ so তুমি on the correct track but আৰু ৰিফাইন কৰা লজিকটো অলপ ৰিফাইন কৰা আমি কেনেকুৱা এইটো mr স্কয়াৰ বুলি ক'ব পাৰো with guarantee no confusion at all Ritik, কি লজিক mr স্কয়াৰ হ'ব নেকি mr স্কয়াৰ নে হাফ mr স্কয়াৰ হাফ mr স্কয়াৰ কোনে কোনে এগ্ৰি কৰা হাত দাঙি দিয়া mr স্কয়াৰ এইটো নিউট্ৰেল ষ্ট্ৰেংথটো বহুত বেয়া বস্তু যেতিয়া সমাজত অত্যাচাৰ হয় কিছুমান সদায় নিউট্ৰেল থাকে আৰু ভাবে যে মই নিউট্ৰেল আছো নিউট্ৰেল থাকা মানে বেসিক্যালি তুমি অপ্ৰেছাৰ বা অত্যাচাৰীক হেল্প কৰি আছা ওকে নিউট্ৰেল থাকিব নালাগে ইউ শুড হেভ এন অপিনিয়ন আদাৰৱাইজ ফেচিজম তেতিয়াই আহে যেতিয়া নিউট্ৰেল থাকে বেছি মানুহ যে এজনে আনেকজনে পিটি আছে মই নিউট্ৰেল ভাই মই যা একো নাজানো okay that is not neutrality that is you are involved you are also beating that guy indirectly okay so মানে নিউট্ৰেল থাকি না ভাবিবা মোৰ একো পাপ কৰা নাই ইকুৱেলি তাতে পুৰা ভাগ লৈ আছা পাপটো তুমি okay so neutrality নাই কোৱা হাফ mr স্কয়াৰ কেইজন mr স্কয়াৰ okay ঠিক আছে okay লজিক টু ইয়াতে চোৱা ইয়াতে আমাৰ এই ৰিংটো ফেনটো বিৰাট সাউন্ড এবাৰ এটলিষ্ট দুই এটা বন্ধ কৰি দিয়া যায় okay ইমানত গৰম নাই সো এটা এনেকুৱা ভাবা এনেকুৱা মই বহুত পাৰ্টিকলছ লৈছো বহুত পাৰ্টিকলছ এটা পাৰ্টিকলৰ মাছ হল ধৰা স্মল m আৰু প্ৰতিটো কিমান আছে r ডিসটেন্সত আছে সো ইটস লেটস সে n নাম্বার অফ পাৰ্টিকলছ আছে আৰু মই এটা সাৰ্কেলত বহাই দিছো ইহঁতক সো এই গোটে সিস্টেমটোৰ মোমেন্ট অফ ইনাৰ্চিয়া কি হ'ব পাৰ পাৰ্টিকলৰ মোমেন্ট অফ ইনাৰ্চিয়াৰ সাম হ'ব বেসিক্যালি সো mr স্কয়াৰ plus mr square plus mr square up to n number of terms. So sub ketar mr square jodi ami common loilo that's 1 plus 1 plus 1 up to n numbers so it's n so it's n times n r square. Now protitur mass hol small m n number of masses ase so n into m মানে কি total গতি বস্তুটোৰ মাস so it's this right এতিয়া আমি যদি ভাবো যে এই পাৰ্টিকলবোৰ goes to infinity almost and mass বিলাক goes to 0 tends to 0
ইনফিনিটছিমাল সো একেলগতে কি হৈ আছে দিস n is going to infinity but m is going to almost 0 okay then this thing n into m still remains the same কারণ এটাৰ মাছ সৰু সৰু m হৈ গৈ আছে but then গোটে কাৰণ চোৱা কাৰণ কি এনেকুৱা ভাবা যে টোটাল যদি তোমাৰ m হয় মাছ then এটাৰ মাছ কিমান হ'ব m divided by n right n number of যদি particles আছে total mass যদি m হয় so per particular mass কিমান m divided by n so তাৰ মানে আমি small m to কি লিখিব পাৰো m by n আৰু এইটো কি n so even before you take the limit of m tending to 0 and n tending to infinity limit to infinity যোৱাৰ আগতে এই দুটা কি হৈ যাব cancel হৈ যাব so you will have mr square but you know যে সেই লিমিটটো কি হয় particles বোৰৰ mass tending to 0 আৰু particular number tending to infinity যদি কৰা you will get a smooth ring so ring or point of inertia mr square হ'ব কাৰণ হল তুমি ring is basically a collection of single particles sitting at a fixed distance ত ঘূৰি থকা এটা particular moment of inertia mr square হয় 10টা particle 10 mr square হ'ব and so total m যদি mass হয় mr square হ'ব next question hollow cylinder at a radius r and mass m moment of inertia কিমান হ'ব hollow ভিতৰতে কমাই কি কৰিম এতিয়া আমি what is similar logic mr square h আহিব okay mr square আৰু h যদি হয় then ইয়াৰ তো ডাইমেনশন দেখোন ml কিউব হৈ গল এই মোমেন্ট অফ ইনার্শিয়া না থাকে তার ডাইমেনশন তো ml square mrh okay দুটা রিং এটাৰ ওপৰত আন এটা ৰিং বহাই দিছো মোমেন্ট অফ ইনার্শিয়া কিমান হ'ব 2 এটা ৰিং আছে তাৰ mr স্কয়াৰ তাৰ ওপৰত আৰু এটা ৰিং বহাইছো এক্স্যাক্টলি তাৰ এই দুটা মিলি তাৰ মোমেন্ট অফ ইনার্শিয়া কিমান হ'ব mr স্কয়াৰ প্লাস mr স্কয়াৰ 2mr স্কয়াৰ তাতে হলো সিলিন্ডার তো বেসিক্যালি রিংৰ ওপৰত ৰিং বহাই থাকিলে ইউ গেট এ হলো সিলিন্ডার so the moment of inertia eta ringor jodi hoy mr square ringor mass jodi hoy tomar ring etar mass jodi hoy tomar small m tar moment of inertia mr square then ero korile basically n dhora enekwa n number of ase so small m is basically capital N divided by n গোটেইখিনিৰ মাছ যদি then once again you have mr square times যিমান 1 plus 1 plus 1 plus 1 n number so m by n times n into r square is simply mr square এটা particle fixed distance of mr square এশটা particle মিলাই যদি কপি total m হয় mr square এ হ'ব কারণ তার স্ট্রাকচারালি চেঞ্জ হোৱা নাই সিলিন্ডার এটাও তার এক্সিস ফিক্সড এটা রিং ইয়ার mr স্কয়ার আৰু এটা রিং তারও mr স্কয়ার সো গোটে বডিটোৰ ক্যাপিটাল m r স্কয়ার হ'ব সবকেটা মাস এড হৈ যাব ওকে সো বেসিক্যালি সিঙ্গল পার্টিকল রিং এন্ড হলো সিলিন্ডাৰৰ কোনো ডিফারেন্স নাই as long as তুমি এক্সিস টু সেম ৰাখিছা এই সার্কেল সার্কেল solid disk যদি হয় এতিয়া কি হ'ব এইটো আমি কেনেকৈ সলভ কৰিম you have a solid disk now কি লজিক easily যাতে পোৱা যায় আনসার
What is that logic? So particle ring hollow cylinder মনত থাকিব কি হয় আনসার বনাই দিব পাৰো এটা ইউজ কৰি আন এটা এতিয়া যিবিলাক আমি শিকিছো তাৰ পৰা এইটো বনাব পাৰি নেকি কিবাকে so always think about like মই যেটো জানো হেতু পিস মিলাই আন এটা বস্তু বনাব পাৰি নেকি and if we can then answer আমি উলিয়াব পাৰি বহুতটা ring use কৰি ringবোৰৰ আৰু কি কৰিব লাগিব yes so varying radius or rings add kori so what we will do this plus this dot plus up to here r equal to hobo 0 আর এটোর r equal to hobo r এইবোৰ যদি add কৰি দিও প্ৰতিটোৰ moment of inertia so এইটোৰ moment of inertia 0 middle kiba this এইটো লোৱা এইটোৰ ধৰা some small r then এইটোৰ moment of inertia hobo ইয়াৰ mass ইমান hobo let's call this the mass small m r square okay and then এই সব কেইটা যদি আমি add কৰো then we'll get it but সব কেইটাৰ mass এতিয়া same নহব and ring belong different size or right so we'll call them প্ৰতিটোৰ ধৰা well mi r I square so এইটো এনেকুৱা টাইপৰ এটা বস্তু হ'ব যাতে i টো এনেকুৱা হয় যাতে r or minimum value to থাকে 0 and maximum value to capital R and আমাৰ m বিলাক কি হ'ব লাগিব infinitesimally small হ'ব লাগিব r বিলাক চেঞ্জ হ'ব লাগিব বহুত লাহে লাহে infinitesimally r plus dr তেতিয়া আমি কি পাম কন্টিনিউয়াস এটা ডিস্ক পাম সো তেনেকুৱা কন্টিনিউয়াস সিচুৱেচনত সাম কৰিব নোৱাৰো কাৰণ এনেকুৱা টাইপৰ m by n কৰি দিব নোৱাৰো নাও কিয় নোৱাৰো কাৰণ ইকুৱেল মাস নহয় তো এইবোৰত ইজি আছিল সব কেইটা ৰিং সেম সাইজৰ সো এটা টোটাল মাস যদি m হয় টোটাল নাম্বার যদি n হয় m divided by n equally distributed এতিয়া মাসবোৰ যে চেঞ্জ হৈ আছে সব কেইটা ৰিংৰ মাস সেম নহয় সো তেনেকুৱা m by n কৰি সাম কৰি দিব নোৱাৰো so we have to go to integration is basically sum just যেতিয়া continuous হৈ যায় change to infinitesimal হয় so you need something like এটাৰ মাস আমি কি ধৰিম we will say the mass of one ring is dm আৰু সেই dm mass থকা ring to radius r so r square and r or value eti amar change hobo from 0 to capital R so that way we get the full disk now dm aru r thakile to ami integrate koribo noaro karon iyate kiba function of r hobo lagibo right iyate jodi x thake ete fx na thakile dx na thakile ami integration kene korim either this r has to be a function of m or m has to be a function of r নহলে আমি এনেকুৱা টাইপৰ fx dx যদি না থাকে we don't know how to do integration so কিবাকে আমাৰ কি কৰিব লাগিব dm বস্তুটো r ৰ টাৰ্মছত লিখিব লাগিব we have to do it so আমি in between এনেকুৱা এটা ring লম যাৰ slight thickness আছে slight infinitesimal thickness কাৰণ অলপ slight thickness না থাকিলে তাক এড কৰিলে ই নাবাঢ়ে so infinitesimally thickness so মাজৰ ধৰা এটা ring লৈছো মই মাজৰ মানে এইটো ফুল ডিস্ক হয় তাৰ ইয়াত কৰবাত এটা ring হল দিস আমাৰ আইএত ডিস্কটো তো এইটো এনেকুৱা শেপৰ ওপৰৰ পৰা এনেকুৱা লিখো okay so ইয়াৰ thickness ধৰা let's call this dr aru inner radius r thickness dr so tar mane eitur mass amar lage and in terms of ki lage dia ki ase total final disk to mass dias there is capital M so eikhini tar mane mass ki man hobo so total mass amar m
এম মাছৰ সো টোটাল এৰিয়া কিমান পাই আৰ স্কয়াৰ পাই আৰ স্কয়াৰ যেতিয়া হয় ফুল ডিস্ক তাৰ মাছ কিমান হয় এম সো এৰিয়া যদি ইয়াৰ ধৰা সাম স্মল এ হয় দেন করসপন্ডিংলি সেই বস্তুটোৰ মাছ কিমান হ'ব right simple নিয়ম pi r square full disk tour mass m then small area যদি a হয় thin piece tour তার mass হবো this so তার মানে এইটোই হল bm আমার m by pi r square into the small area a so এই thin বস্তুটোৰ area উলিয়ালে আমাৰ কাম হৈ গৈছে thin বস্তুটোৰ area কেনেকুৱা পাম আমি কি circumference into এইটো result হয় only when so তোমার answer to okay let's say তোমার এটা disk এনেকুৱা আছে এইটোৰ radius ধৰা 2 আৰু এতিয়াৰ 3 ইউনিট এইটোৰ এই thickness টোৰ area কি হ'ব তেনে হলে 2 pi r2 into thickness 3 minus 2 1 4 pi হসাকে 4 pi হয় নে এইটোৰ এৰিয়া it's not right এটো নহয় but then আমি কিয় লিখো এনেকুৱা যে 2 pi r dr so usually hs ত মানে নকও ইমান but you have to know it so it's not the proper way is a circumference is the length dr is the thickness so length into breadth is area that is only true for rectangles it's rectangle not for circular things right so circular thing or annular disk or area ami kenekwa uliao then what is the method kenekwa uliam then correct value yes so ডাঙৰটোৰ এৰিয়া মাইনাস সৰুটোৰ এৰিয়া কৰি দিও যদি বাকি থাকি যাব এইখিনি সো ইয়াতেও সিমিলার ইয়াতে সোয়া এই অৰু এৰিয়া যদি সৰুটো লাগে সো ডাঙৰ ডিস্কটোৰ এৰিয়া হ'ব পাই r plus dr whole square কারণ r plus dr is the radius of the bigger disk minus তোমার পাই smaller disk ir square তেতিয়া আমি কি পাম সৰুটো পাম so এইটো যদি তুমি কৰা then you have pi r square plus 2r dr plus dr square minus pi r square and so তোমার এইটো cancel হৈ যাব এইটো cancel হৈ যাব so you have 2 pi r dr plus pi dr square okay and at that point you take the limit dr going to 0 কারণ আমি ইমানই সৰু ডিস্ক লৈ আছো ডিস্কৰ thickness it tends to 0 at that point you can drop this term with respect to dr কারণ এইটো dr হয় তো dr square হয় এইটো ধৰা 10 to the power minus 6 যদি হয় this will be 10 to the minus 12 এনেকুৱা বস্তু 2 3 4 5 6 আৰু হেতু হ'ব so that's why you can drop this যদি তাতে satisfied নহয় তুমি dr আৰু হৰু লোৱা take it 10 to the minus 100 then this will be 10 to the minus 200 absolutely negligible so you have this 2 pi r dr so এইটো কি thin যেটো ডিস্ক আছে তাৰ এৰিয়া পালো আমি এইটো লৈ গৈ আমি তাতে যদি ভৰাই দিও 2 pi r dr then we have our 2 pi r divided by r square dr এইটো আমাৰ কি হ'ব মাস হ'ব রাইট এন্ড যদি তুমি তাৰ পিছত হেৰি কৰা yeah 2 pi r dr over r square and then কি আছিল লগতে আছিল r square আছিল আৰু এটা right আৰু এটা r square আছিল
So r cube, so 2 pi by r square বাহিৰত আহি যাব, and you have r cube or integration, which is r cube or integration or কি হয় result, r to the power 4 by আৰু 0 to r, so just simply এইটো হৈ যাব 2 to কাটি half r square r square r square, so you have half mr square. m to ইয়াতে পাহৰিছো, এই m আছিল নহয় ইয়াতে এটা, so half mr square. Fine, diskor half mr square. Solid cylinder or কি হ'ব, same হ'ব, half mr square হ'ব. ডিস্কৰ ওপৰত ডিস্ক বহাই বহাই সলিড সিলিন্ডাৰ এটা আমি বনাব পাৰোঁ. সো ডিস্কৰ যদি হাফ mr স্কোয়াৰ হয়, সলিড সিলিন্ডাৰৰো হাফ mr স্কোয়াৰ হ'ব. অ'কে, লাষ্ট কুৱেশ্যন তোমালোকক, এণ্ড দেন ইটছ অভাৰ. মই যদি এইটো টেবল যদি এনেকুৱা ইনক্লাইন কৰি দিওঁ, লেটছ চে ইনক্লাইন কৰি ছেইম চাইজৰ এটা সলিড সিলিন্ডাৰ, এটা হলো সিলিন্ডাৰ লৈছোঁ, দুটাৰ মাছ সেম, ৰেডিয়াছও সেম. অ'কে, দুটাৰ মাছ সেম, ৰেডিয়াছও সেম, এটা হলো এটা সলিড, চ' ডিফাৰেণ্ট মেটেৰিয়েলৰ হ'ব. কৰি আমি যদি এনেকুৱা ড্ৰপ কৰোঁ ৰল, কোনটো সোনকালে গৈ পাব এইটো চাইডত? সলিড. ৱাই? No, mass same. Mass দুটাৰ same. Mass same. Yes. Solid tour inertia, moment of inertia কম. So ইয়াতে torque কোনে দি আছে? Gravity. Gravity is applying the torque. And same torque দুটাৰ ওপৰত act কৰি আছে চোৱা. Same torque. So যাৰ এতিয়া inertia কম হ'ব, তাৰ acceleration বেছি হ'ব. কারণ টাউ ইকুয়াল টু আই আলফা. সলিড সিলিন্ডাৰৰ হাফ mr স্কোয়ার, হলো সিলিন্ডাৰৰ mr স্কোয়ার, ডাবল. সো হলো সিলিন্ডাৰৰ যেটো এক্সিলাৰেশন হ'ব তাতকৈ ডাবল এক্সিলাৰেশন হ'ব সলিড সিলিন্ডাৰৰ, এন্ড সো ইট উইল বি ফাস্টাৰ. দেখিলে লাগিব যে আই মিন সলিডটো তো সলিড হয়, কিন্তু সোনকালে যাব লাগিছিল, কিন্তু নাযায়. ওকে, ইনফ্যাক্ট মাছ অলপ বেছি থাকিলেও নাযায়, unless and until the total moment of inertia গৈ. So solid tour half mr square, right? আৰু ইয়াৰ ধৰা half m1r square ধৰা, আৰু এইটোৰ m2r square, এইটো হলো, এইটো solid. কিন্তু m1/2, m1 ধৰা বেছি, m1 বেছি, still m1/2 যদি m2তকৈ কম হয়, then or same হয়, কম slightly কম হয়. So ইয়াৰ ধৰা মাছ 5 আৰু ইয়াৰ 6, still কি হ'ব? 6/2 is still 3. So you will see that তোমাৰ সলিডটোৱে ফাস্টাৰ যাব. ওকে, তাৰ মানে কি মাছ বস্তুটো যদি সেম থাকে, বাট আমি ডিস্ট্রিবিউট যদি কৰি দিওঁ দূৰত দূৰত, তাৰ ইনাৰ্চিয়া বাঢ়ি যায়, rotational inertia বাঢ়ি যায়. Okay, so it's not just mass, it's the distribution of mass. And axis or ওপৰতো ডিপেন্ড কৰে, কিমান দূৰত axis আছে তাৰ ওপৰত ডিপেন্ড কৰিব কিমান দূৰত মাছ আছে. Okay, so I mean that's why তোমাৰ মেকুৰী জেকেট তুমি যেৰেকুৱা ডিৰেকশ্যনত ধৰি উল্টা কৰি পেলাই দিয়া, it will land on its feet. So এই লেন্ডিঙত যদি স্লো মোশনত যদি চোৱা, it distributes its mass by taking various shapes. কৰি নিজৰ angular momentum to manipulate কৰে, moment of inertia change কৰি, and then it falls on it. তুমি নোৱাৰিবা, তোমাক ধৰি তুমি মেকুৰীৰ নিচিনা ট্ৰেইনিং কৰিব লাগিব. You have to be trained athlete to do that. কি কোৱা? তোমাক আমি ফিজিক্স ডিপাৰ্টমেণ্টৰ ওপৰৰ পৰা ট্ৰাই কৰোঁ নেকি? আৰু হেৰি যে থাকে
আইচ ডেন্সাৰবিলাক স্কেটাৰ যে থাকে ডান্সাৰ তাতে ডেন্স কৰে তেওঁলোকে চাবা যেতিয়া ফাষ্ট ঘূৰিব লাগে তেতিয়া তেওঁলোকে এনেকুৱা হৈ যায় মানে ছিংগল লাইনত আহি যায় এণ্ড যেতিয়া শ্ল' হ'ব লাগে তেওঁ হাত এণ্ড ভৰি স্প্ৰেড কৰি দিয়ে তো স্প্ৰেড কৰি তেওঁলোকে মইণ্ট অফ ইনাৰ্চিয়া বঢ়াই দিয়ে বঢ়াই দিয়াৰ লগে লগে তেওঁৰ ৰ'টেশ্যনেল স্পীড কমি যাব এক্সিলাৰেশ্যন আৰু যেতিয়া ফাষ্ট ঘূৰিব লাগে তেতিয়া তেওঁলোকে একদম গোটেই লিনিয়াৰ এটা লাইনত আহি যায় চ' দেটছ হাউ দে মেনিপুলেট দেয়াৰ স্পীড অফ ৰ'টেশ্যন তুমি নিজেও কৰি চাবা বহুত স্মুথ ৰ'টেটিং চেয়াৰ যদি থাকে আইচ নাই ইয়াতে চ' নোৱাৰিবা তোমালোকে বাট এনিৱে চ' দেটছ ৱাই ইউ শুড ট্ৰাই দিছ বহুত মজা কিন্তু স্কেটিং প্ৰথমতে অলপ হেৰি লাগে ৰিস্ক বাট ইটছ ৰিয়েলি ফান যিটো মানে অলমষ্ট লাইক ফ্লাইং মানে চ' কৰি চাব লাগে ইউ হেভ টু এক্সপিৰিয়েঞ্চ দিছ থিংছ